চীনৰ পৰা এতিয়া যেন আঁতৰি আহিবলৈ বিচাৰিছে ইটালী। চীনৰ যি অভিলাষী বেল্ট এণ্ড ৰোড প্ৰজেক্ট, যি কোৱা হয় চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙৰ পেট প্ৰজেক্ট বুলি, সেই বেল্ট এণ্ড ৰোড প্ৰজেক্টৰ পৰা ইটালীয়ে আৰু সেই আগবাঢ়িব বিচৰা নাই। ইটালী ইতিমধ্যে আঁতৰি আহিছে। জি ৭ দেশসমূহৰ ভিতৰত একমাত্ৰ ইটালীয়ে চীনৰ সৈতে এই বেল্ট এণ্ড ৰোড প্ৰজেক্টত অংশীদাৰ হৈ আছিল বা চুক্তিবদ্ধ হৈ আছিল। তাৰ বাহিৰে আন দেশকেইখন নাছিল জি ৭ৰ। আৰু এতিয়া ইটালীয়েও যেন ক'ৰবাত চীনৰ চৰিত্ৰ উপলব্ধি কৰি আঁতৰি আহিবলৈ বিচাৰিছে। ইতিমধ্যে আনুষ্ঠানিকভাৱে এই চুক্তি বাতিল কৰাৰ কথা বা এই চুক্তি ভংগ কৰি ওলাই অহাৰ কথা চুক্তিৰ পৰা ঘোষণা কৰিছে। চীনৰ যি বেল্ট এণ্ড ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ ইনিচিয়েটিভ, অত্যন্ত এক চীনৰ অভিলাষী প্ৰজেক্ট, য'ত বিভিন্ন দেশৰ সৈতে চীনে তাত বিভিন্ন ধৰণৰ আন্তঃগাঁথনিমূলক কাম কাজ কৰিছে আৰু বিনিময়ত ক'ৰবাত নহয় ক'ৰবাত সেই দেশ এখন চীনৰ হাতৰ মুঠিত থাকিব, এই ধৰণৰ এটা মানসিকতা বুলিয়েই চাৰিওফালে চৰ্চিত সমালোচিত হৈ আহিছে। বিভিন্ন দেশে হয়তো এই কথাখিনি উপলব্ধিও কৰিছে, হয়তো শেহতীয়াকৈ এই কথাখিনি উপলব্ধি কৰিছে ইটালীয়ে। আৰু ইটালীয়ে চীনৰ এক প্ৰকাৰ সেই লুণ্ঠনকাৰী আগ্ৰাসী মনোভাৱৰ পৰিপ্ৰেক্ষিতত আৰু চীনৰ সৈতে সম্পৰ্ক এই দিশেৰে আগবঢ়াই নিবলৈ বিচৰা নাই। বেল্ট এণ্ড ৰোড প্ৰজেক্টৰ সৈতে আৰু কোনো ধৰণৰ কাম কাজ একেলগে কৰিবলৈ ইটালীয়ে বিচৰা নাই চীনৰ সৈতে। ইটালীয়ে এই ধৰণৰ যুক্তি দাঙি ধৰিছে যে যিধৰণে তেওঁলোকে ফলাফল আশা কৰিছিল সেয়া একোৱেই হৈ উঠা নাই। এই চুক্তি কৰাৰ ইটালী আৰু চীনৰ মাজত এই চুক্তি বা ইটালীয়ে চীনৰ বেল্ট এণ্ড ৰোড প্ৰজেক্টৰ অংশীদাৰ হোৱাৰ চাৰিটা বছৰ হৈছে ইতিমধ্যে। আৰু মাৰ্চ 2024ত এই কণ্ট্ৰেক্ট বা এই যি তেওঁলোকৰ চুক্তি সেয়া নবীকৰণ হ'লহেঁতেন, কিন্তু তাৰ পূৰ্বে ইটালীয়ে ফালৰি কাটি আহিছে। এখন ইটালীৰ সংবাদ পত্ৰত এইধৰণে প্ৰকাশ কৰা হৈছে যে এই সিদ্ধান্ত সম্পৰ্কে বেইজিঙক আজি কেইদিনমান পূৰ্বেই জনোৱা হৈছে, কিন্তু আনুষ্ঠানিকভাৱে একো কথা আচলতে ইটালীয়ে এতিয়ালৈকে সদৰি কৰা নাই। অৱশ্যে জানিব পৰা মতে ইটালীয়ে খুব কৌশলপূৰ্ণভাৱে বেল্ট এণ্ড ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ ইনিচিয়েটিভৰ পৰা আঁতৰি আহিছে। ইটালীয়ে ইয়াৰ জৰিয়তে কূটনৈতিক সম্পৰ্কত কোনো যাতে ফাট নেমেলে, যাতে কোনো প্ৰভাৱ নেপেলায় সেই বিষয়টো আচলতে চাই বা সেই বিষয়টো ধ্যান ৰাখিয়েই খুব কৌশলী এটা স্থিতি লৈ আঁতৰি আহিছে। ইয়াৰ কাৰণো হয়তো বহুত থাকিব পাৰে। বৰ্তমানৰ ইটালীৰ প্ৰধানমন্ত্ৰী জৰ্জিয়া মেলনি, তেওঁ ইয়াৰ পূৰ্বে পূৰ্বৰ যিখন চৰকাৰ আছিল সেই পূৰ্বৰ চৰকাৰখনে 2019 চনত যিহেতু চুক্তিবদ্ধ হৈছিল চীনৰ সৈতে, সেই চুক্তি এটা ডাঙৰ ভুল বুলি ইয়াৰ পূৰ্বে অভিহিত কৰিছিল। মন কৰিবলগীয়া কথা এটা এয়া যে BRI বা চীন দেশৰ বা শ্বি জিনপিঙৰ এই যি এটা খুব তেওঁৰ পেট প্ৰজেক্ট বুলি যাক কোৱা হয় BRI বেল্ট এণ্ড ৰোডছ ইনফ্ৰাষ্ট্ৰাকচাৰ ইনিচিয়েটিভ, এই BRI-ৰ জৰিয়তে চীনে এক প্ৰকাৰ নিজৰ এক আগ্ৰাসী চৰিত্ৰ বিশ্বত দেখুৱাইছে বুলিও বিভিন্ন সময়ত বিভিন্ন জনে সমালোচনা কৰি আহিছে, এই বিষয়ে চৰ্চা হৈ আহিছে। ইয়াৰ বিনিময়ত চীনে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিব, আন্তঃগাঁথনি গঢ়ি দিব কোনো কোনো দেশত, কিন্তু তাৰ বিনিময়ত চীনে কি বিচাৰিব? নিশ্চয়কৈ এটা আদান প্ৰদান এটা হ'বই, যেতিয়া এখন দেশে আন এখন দেশক সহায় কৰিব, সহযোগিতা এটা আদান প্ৰদানৰ জৰিয়তে হয়, আৰু সেই সহযোগিতাটোত হয়তো চীনে পলিটিকেল ইনফ্লুৱেঞ্চ এটা ৰাখিবলৈ বিচাৰিব সেইকেইখন দেশৰ সৈতে, যিকেইখন দেশে এই প্ৰজেক্টৰ জৰিয়তে তেওঁলোকৰ ঠাইত বা তেওঁলোকৰ অঞ্চলত চীনে কিছু আন্তঃগাঁথনি কৰি দিয়াটো বিচাৰে। চীনৰ এই প্ৰজেক্টৰ বিষয়ে, প্ৰকল্পৰ বিষয়ে এইধৰণে কোৱা হয় যে চীনে এই প্ৰজেক্টৰ জৰিয়তে ক'ৰবাত নিজৰ পলিটিকেল, ৰাজনৈতিক লাভ এটা বিচাৰে সেই আন ৰাষ্ট্ৰকেইখনৰ পৰা। চীনে এই প্ৰজেক্টৰ নামত ইতিমধ্যে বিভিন্ন দেশত কোটি কোটি টকা খৰচ কৰিছে, আৰু সেয়া আচলতে কল্পনা কৰিব নোৱাৰাকৈয়ে কোনো কোনো ঠাইত ইনভেষ্টমেণ্ট বিনিয়োগ কৰিছে চীন দেশে। আৰু এই দেশকেইখনৰ অন্যতম হৈছে পেপুৱা নিউ গিনি, কেনিয়া, শ্ৰীলংকা, লগতে পশ্চিম আফ্ৰিকাৰ কেইবাখনো দেশত সেই ধৰণৰ বেল্ট এণ্ড ৰোড প্ৰজেক্ট চীন দেশৰ আছে। লেটিন আমেৰিকাতো চীনৰ তেনেকুৱা কিছু টেলিকম খণ্ডটোত চীনে বহুখিনি কাম কৰিছে, আৰু বিনিময়ত কি চীনৰ চৰিত্ৰ সম্পৰ্কে বিভিন্ন সময়ত চীনৰ মুখা খোল খাই আহিছে। চীনৰ চৰিত্ৰ কেনেকুৱা আগ্ৰাসী হ'ব পাৰে কোনো কোনো সময়ছোৱাত সেয়া ইতিমধ্যে বিভিন্নজনে অনুভৱ কৰিও আহিছে। আৰু চীনৰ এই বিশেষ প্ৰকল্পটোৰ জৰিয়তে, বিশেষ অভিযানটোৰ জৰিয়তে চীনে নিজ দেশৰ
কৰবাত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সদায় বিচাৰি আহিছে অৱশ্যে ইটালীয়ে সম্পৰ্ক কিন্তু চীনৰ সৈতে বেয়া কৰিবলৈ বিচৰা নাই আৰু সেইখিনি কথা সূত্ৰমতে প্ৰকাশিত হৈছে যে চীনৰ সৈতে ভাল এটা সম্পৰ্ক বৰ্তাই চলিছে কিন্তু এই প্ৰজেক্টত আৰু তেওঁলোকে আশা কৰা ধৰণে যিহেতু ফল পোৱা নাই এই প্ৰজেক্টত আৰু তেওঁলোক একেলগে থাকিবলৈ বিচৰা নাই তেওঁলোকে চুক্তিৰ পৰা ইতিমধ্যে নিজে আঁতৰি আহিছে লক্ষণীয় বিষয়টো হৈছে যেতিয়া ছেপ্টেম্বৰ মাহত জি টুৱেণ্টি শীৰ্ষ সন্মিলন নতুন দিল্লীত অনুষ্ঠিত হৈছিল তেতিয়া ইটালীয়ে স্বাক্ষৰ কৰিছিল আন বহু দেশৰ সৈতে সেই অন্যতম গুৰুত্বপূৰ্ণ এখন চুক্তিত যিয়ে হৈছে ইণ্ডিয়া মিডিল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ এই ইকনমিক কৰিডৰৰ জৰিয়তে ইউৰোপৰ সৈতে মিডিল ইষ্ট মধ্যপ্ৰাচ্য হৈ ভাৰতৰ এটা নতুন বেপাৰ বাণিজ্যৰ বাট এটা মুকলি কৰাৰ বাবে বিভিন্ন দেশে চহী কৰিছে বিভিন্ন দেশে চুক্তিবদ্ধ হৈছে আৰু ইয়াৰে অন্যতম এখন দেশ ইটালীও ইটালীয়েও এম অ' ইউ বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছে আৰু তাৰ পিছত ইটালীৰ চীনৰ পৰা আঁতৰি অহাৰ এই সিদ্ধান্তটো বিভিন্নজনে বিভিন্ন ধৰণে বুজাবলৈ বিচাৰে চাবলৈও বিচাৰে কিন্তু এই মুহূৰ্তত বা আজিৰ তাৰিখত চীনৰ পৰা ইটালী নিজে নিজে আঁতৰি অহা বিষয়টোৱে আচলতে বিশেষ তাৎপৰ্যও বহন কৰিছে